দেখাই শুনাই ভব্য গল্প আচরণ অভব্য মন্ত্রী সিদ্ধার্থ ভট্টাচার্যর আচরণক লৈ তুলপার জনতা ভবন ঘটনা 9 জুলাই প্রাথমিক শিক্ষা বিভাগের জ্যেষ্ঠ প্রশাসনিক সহায়ক এজন চন্দন কাকতি অসাংবিধানিক শব্দ প্রয়োগে উচ্চ পাশ্য করেছিল মন্ত্রী সিদ্ধার্থ ভট্টাচার্যয় শক্তিমন্ত্রী তপন গগৈর সুপারিশ থাকা একটা ফাইলক লৈ খড়গহস্ত হয়েছিল ভট্টাচার্য তপন গগৈয়ে বিচারিছিল শিক্ষা পরিদর্শক সুপ্রীতি বুড়াগোহাঁইর বদলি মঙ্গলদৈর পৰা শিবসাগৰলৈ বদলিৰ সুপাৰিশ দিছিল তপন গগৈয়ে আনহাতে একেটা পদতে নগাঁৱৰ পৰা শিবসাগৰলৈ নাছিৰ আহমেদৰ বদলি বিচাৰিছিল মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্যয় একেলগে জনতা ভৱনলৈ আহিল দুয়োজন মন্ত্ৰীৰ ফাইল তাতে ইগত লাগিল জেণ্টলমেন সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ কথা ইমানেই এজন জ্যেষ্ঠ প্ৰশাসনিক বিষয়াৰ ভুল এটাই দায়িত্ব সহকারে দুইটা সুপারিশর বাবে লিখি দিছিল নোট নিজৰ সুপারিশক অগ্রাধিকার কিয় দিয়া নহল এই বুলি অসভ্য গালিগালাজ সিদ্ধার্থ ভট্টাচার্যৰ নির্দেশ দিলে চন্দন কাকতিক নিলম্বনৰ যি আমাৰ অসম সচিবালয় সেৱা সন্থাৰ সাধাৰণ সভ্য শ্রীযুত চন্দন কাকতি ডাঙরিয়াক আমাৰ শিক্ষা বিভাগৰ সন্মানীয় মন্ত্রী মহোদয়ে অপদস্থ করা আর কটু ব্যবহার করা বলে তেখেতে অভিযোগ দিছে আর আমি জানিব পাৰিছো ইতিমধ্যে যাকালি সচিবালয় প্রশাসন বিভাগে এখন জাননী জারি করে তেখেতক নিলম্বিত করেছে অর্থাৎ সাসপেনশন করেছে আর সেই সাসপেনশনের বাবে মন্ত্রী মহোদয়ে পরামর্শ দিছিল বলেও আমি অবগত এই ঘটনাক লৈ তুলপার জনতা ভবন সচিবালয় সেবা সন্থায় সহজভাবে লব পৰা নাই এই ঘটনাটোক 16 জুলাই লৈ সময়সীমা উঠাই লব লাগিব চন্দন কাকতিৰ নিলম্বনৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰিছে সেৱা সন্থাই গোটেই কাৰ্যটোত অৰ্থাৎ ছাসপেনশ্যন যদি উঠাই নলয় তেতিয়া আমি বিহিত ব্যৱস্থা ল'বলৈ বাধ্য হ'ম আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ আমি সাজু হ'ম আন এজন সন্মানীয় মন্ত্ৰী ইয়াত জড়িত হৈছে এতিয়া দুজন মন্ত্ৰীৰ দুটা প্ৰপ'জেল এই প্ৰপ'জেলটো উত্থাপন কৰিব আমাৰ কৰ্মচাৰীয়ে সিদ্ধান্ত ল'ব মন্ত্ৰীয়ে তাৰে ভিতৰত সিহঁতৰ তেখেতসকলৰ কিবা খামখিয়ালি আছে সেই খামখিয়ালিৰ কাৰণে আমি দুই মহৰ মাজত বিৰিণাৰ মৃত্যু হোৱাটো আমি নিবিচাৰোঁ দুই মহৰ যুঁজত বিৰিণাৰ মৰণৰ দৰেই দুই মন্ত্ৰীৰ ক্ষমতা কেন্দ্ৰিক যুঁজৰ বলিৰ কথা কিয় হ'ব কৰ্মচাৰী এই বুলি খেদ প্ৰকাশ কৰিলে সচিবালয় সেৱা সন্থাই এতিয়া কথা হ'ল শিক্ষাৰ দৰে এটা মৰ্যাদা সম্পন্ন বিভাগৰ দায়িত্বত থকা মন্ত্ৰীৰ এনে ব্যৱহাৰ সমীচীন নে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট